Yang long aru di masau APSLC Central Committee already alusna hol aru discussion kora hol kotha tu itu amar jikni karbi yang long or puruk puruk kora bohoba kora thulua khilonjia aru okomia khilonjia bilako amar ya karbi yang long jiman kini tribal bilak otikar paya se jiman kini kita pukoleo otikar pabo aru komandore sabo boli আমার এপিএসএলসি সেন্ট্রাল কমিটি সভাপতি মাননীয় জিয়াই কাথার স্যারে অলরেডি ডিক্লেয়ার করা হল আর লগতে আর একটা কথা কব বিচার আমার কার্বি আংলংর যিখিনি কার্বি আংলং আর আসামর বহবাস করা যিমানখিনি আদিবাসীবিলাক আছে হেতেও মানে একচুয়ালি আদিবাসীও এসটি হয় কিন্তু আপনারে সব ঝাড়খান্ড উত্তরখান্ড বা বেলেগ বেলেগ স্টেটত আদিবাসীবিলাক এসটি হয় কিন্তু আমার আসামৰ বহবাস করা বা কার্বি আংলঙৰ বহবাস করা আদিবাসীবিলাক ইতালৈকে হেতে ওবিসি হৈ আছে হেতে এসটি অধিকার পোৱা নাই হেতে এসটি অধিকার ইতা হেতে বিচাৰি আছে আমি ইয়াত কবলৈ একো নাই হেতে যিখিনি আদিবাসী সম্প্ৰদায়বিলাক জনজাতিবিলাকে যিখিনি নিজৰ অধিকাৰ এসটি যোনটো বিচাৰিছে তাতে আমিও লগতে আছোঁ আৰু আদিবাসীবিলাকো আমি যিমানখিনি আমাৰ ট্ৰাইবেল মানুহবিলাক যিমানখিনি অধিকাৰ পাব সিহঁতেও একে অধিকাৰ পাব আৰু সমানদৰে চাব বুলি আমাৰ চেণ্ট্ৰেল কমিটিৰ প্ৰেচিডেণ্ট মাননীয় জিয়াই কাথাৰ ছাৰে অলৰেডি ডিক্লেয়াৰ কৰা হ'ল এইটো মতে হ'ব আৰু আমি আশা ৰাখিছোঁ যে আহা আগৰ নিৰ্বাচনত আমাৰ এম পি ইলেকশ্যনত সকলো খিলঞ্জীয়াবিলাক আৰু খিলঞ্জীয়া অসমীয়াবিলাক আৰু আদিবাসীবিলাকো আমাৰ এ পি এছ এল চি দল ফালে ভোট দিব বুলি আমি আশা ৰাখিছোঁ আৰু আমি অনুৰোধ কৰিছোঁ বা এপিল কৰিছোঁ আপোনালোকেও আমাৰ ৰিজনেল আঞ্চলিক দলত এবাৰ ক্ষমতা দিব কাৰণে লগত দিব বুলি আমিও আশা ৰাখিছোঁ আৰু আমি জয়লাভ হ'ব বিপুল ভোটৰ আমি জয়লাভ হ'ব ভাল ভোট পৰা আমি জিকিব বুলি আমি আশা ৰাখিছোঁ আজি দিনৰ চাওক ইয়াত ৰেংমা জনজাতিয়ে হওক ৰেমা হওক সম্প্ৰদায়বিলাকে হওক আপোনালোকে মনত ৰাখিব যে আগৰ যিমানখিনি কাৰ্বি আংলঙৰ বহবাস কৰা ৰেংমাসকলে হওক বা আদিবাসীবিলাকে হওক কিন্তু এতিয়া নেশ্যনেল পাৰ্টিৰ বিজেপিৰ লগত থকা সিহঁতে যিমানখিনি অধিকাৰ পাব লাগে বা ইমান যিমানখিনি সিহঁতে ডেভেলপমেণ্টবিলাক পাবলৈ প্ৰাপ্যবিলাক এতিয়া আমি যোনটো দেখিছোঁ সিহঁতে পোৱা হোৱা নাই জাষ্ট ফৰ মানে নেমছেক মতে সিহঁতে মানে কোনোবা এম ই চি হৈছে কোনোবা কিবা হৈছে কিন্তু যিমানখিনি পাব লাগে মই জনা মতে ৰেংমাসকলেতো একোৱে পোৱা নাই এবাৰ নেশ্যনেল পাৰ্টিও এনেকুৱা দেখিছে কিন্তু আপোনালোকে মন কৰিব আগৰ 1987-88 পৰা আপোনালোকে চাব যিমানখিনি ইয়াত প্ৰথমত ৰিকগনাইজ কৰা আমাৰ পলিটিকেলৰ পৰা ৰিকগনাইজ কৰা হ'লেতো এই সময়ত ৰিজনেল পাৰ্টিয়ে আছিলে তেতিয়াহে মানে ৰেংমাসকো মানে ইয়াত আমাৰ কাউন্সিলত অধিকাৰ দিয়া আছিলে তাৰপিছত আপোনালোকে চাওক আদিবাসীসকলেও আমাৰ এক সময়ত ইয়াত কি ক'ব আপোনাৰ এক সময়ত চেমচন চুৰিং ৰামসিং মুণ্ডা এনেকৈ আমি আদিবাসীসকলকো আমি ৰাজনীতি প্ৰথম ইয়াত দৰ্জা দিয়া বা আমাৰ ৰিকগনাইজ কৰাটো আমাৰ আগত ৰিজনেলেই হয় সেইকাৰণে এবাৰ যদি আমাৰ এ পি এছ এল চি দল যদি আকৌ ক্ষমতাত আহে তেনেহ'লে আকৌ পুনৰ সিহঁতে অধিকাৰটো যিমানখিনি আমি ট্ৰাইবেল বা অধিকাৰ পাই সিহঁতৰ এইটো সমান অধিকাৰ পাব আৰু সিহঁতৰ কাৰণে আমি ভালদৰে ৰেংমা কমিটিও আমি আশা ৰাখিছোঁ সিহঁতেও আগৰ দৰে আমি আৰু পুনৰ সিহঁতে পাব যিমানখিনি আগৰ কাৰ্বি আংলং 1988-89 যিমানখিনি ইয়াত আঞ্চলিক দল আছিলে সেই সময়ত যিমানখিনি ক্ষমতা পাইছে এনেকৈ আকৌ একে সমান ক্ষমতা পাব বা আদিবাসী ভাইবিলাকে হওক একে ক্ষমতা পাব বুলি আমি আশা ৰাখিছোঁ আৰু আমি ৱৰ্ড দিছোঁ কিছুমান পাৰ্টিবিলাকে কিছুমান মানে নেশ্যনেল পাৰ্টিবিলাক বা আমাৰ বিৰোধীবিলাকে কয় যে এ পি এছ এল চিটো খালি কাৰ্বি পাৰ্টি হয় বুলি মিছ প্ৰপাগাণ্ডা কৰে মিছলীয়া কথা গাঁৱত লৈ যায় এইটো সঁচা নহয় এইটো মিছ প্ৰপাগাণ্ডা যিমানখিনি ইয়াত খিলঞ্জীয়া আৰু মই অলপ আগতো কোনো যিমানখিনি ইয়াত খিলঞ্জীয়া আছে সিহঁতে একে আমাৰ ট্ৰাইবেল যিমান অধিকাৰ সিহঁতে একে অধিকাৰ হ'ব আৰু ট্ৰাইবেল গ'লেতো ইয়াত যিমানখিনি ট্ৰাইবেল কুকিয়ে হওক ডিমাচাই হওক বা গাৰোৱে হওক
রেংমাই হোক গুটে মানে জীবন গিয়ে কারবি পড়া করতে আদি করি জীবন গিয়ে ট্রাইবাল আছে আমি একে লগে এক গুট হয়ে আমি লাগিব লাগিব আমি জুজিব লাগিব তিতিয়া হে আমার যিখিনি সরকারর যিমানখিনি আমি অধিকার বিলাক এটা স্টেট সরকারে আমার যিখিনি ট্রাইবাল এরিয়া সিক্স দিল এরিয়া যিমানখিনি আমার ক্ষমতা বিলাক লাহে লাহে লৈ যায় আছে এটা ক্ষমতা বিলাক নাইকিয়া হয়েছে এইবিলাক একে লগে আমি গুটে ট্রাইব মিলি আমি ট্রাইবাল এক হৈ আমি আন্দোলন করলে আমি এই ক্ষমতা বিলাক পুনৰ আকৌ কাঢ়ি লৈ আনিব পাৰিব আর আমার ট্রাইবাল এরিয়াটো বচাই বজায় রাখব পারব বলে মই কব বিচারে যদি আমার ট্রাইবেল মধ্যে যদি বেলেগ বেলেগ হয় তেনহলে আমার যিখিনি অধিকারবিল হেরাই যাব আর যিখিনি আমার ট্রাইবেল খিলঞ্জিয়াবিল যিখিনি পাবল অধিকারবিল বা সরকার আঁচনিবিল এইবিলাক এটা লাহে লাহে নাইকিয়া হয়ে আছে বা পোয়া না যায় এনেকা হয়ে আছে মানুষবিল এটা চলিব কারণে বহুত কষ্ট এনেকা কন্ডিশনত আছে সেইকাৰণে পুনৰ এইবিলাক ক্ষমতা আনিব কারণে বা আমার ট্রাইবেল বা আমার খিলঞ্জিয়াবিল কারণে সুখী পৰা থাকিব বিচাৰিব পাৰিব কাৰণে আমাৰ বা কাৰ্বি আংলং চেপ কাৰ্বি আংলং বা আমাৰ ট্ৰাইবেল এৰিয়া হিলচ এৰিয়া ট্ৰাইবেল এৰিয়া ছিক্স হিল এৰিয়া বচাই ৰাখিবৰ কাৰণে আমি এক হৈ আমি আন্দোলন কৰিব লাগিব বা আমি যুঁজিব লাগিব তেতিয়াহে আমাৰ দাবী বা আমাৰ যিখিনি ডিমাণ্ডবিলাক আমি পূৰণ কৰিব পাৰিম বুলি মই আশা ৰাখিছোঁ।